नमस्कार टाइम दर्शक लैस गुरुत्वपूर्ण खबर आज विधानसभा मजियात धूती कमीज पिंधि प्रवेश कर रूपज्योति कुर्मी मरियनी विधायक रूपज्योति कुर्मी कि कारण धूती पिंधि आहिल से कथा निजे वर्णना कर उल्लेख कर जीतु बजेट दाखिल कर और राइज रही थके बजेट आशा रही थके साधारण राइज बजेट एक नाथा বিজেপি সরকারে বাজেট দাখিল করলে মুখলে চাই থাকে রাইজে কিন্তু কোনো ধরনের রাইজর বাবে একুয়ে না থাকে আর সে পুয়ায় ধুতি আর কুর্তা পিঁধি প্রার্থনা জানায় রূপজ্যোতি কর্মী যাতে কাল বাজেটত রাইজর বাবে কিবা থাকে তার বাবে প্রার্থনা জানায় আর সেই পোশাকের বিধানসভাত আজি প্রবেশ করে ধুতি কামিজ কি কারণত পরিধান করেছিল কি কারণত ধুতি কুৰ্তা পিন্ধি বিধানসভালৈ আহিলে সেই কথা নিজেই বৰ্ণনা কৰিলে মৰিয়নীৰ বিধায়কগৰাকীয়ে কাৰণ এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিছোঁ কি মন্তব্য কৰিছিল ধুতি কুৰ্তা পিন্ধা সন্দৰ্ভত মৰিয়নীৰ বিধায়কগৰাকীয়ে ৰাইজে এই বাজেটৰ পৰা হকা পক ৰাতিপুৱাই আজি চুৰিয়া এই পায়জামা বগা পিন্ধি ধূপ চাকি জ্বলাই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ এই বিজেপি দলৰ চৰকাৰখনে তেওঁলোক যাবলৈ হৈছে আৰু দুমাহ পিছত যাবগৈ আৰু আমাৰ কংগ্ৰেছ চৰকাৰ আহিব আৰু যেন আমাৰ আৰু কৰৰ বুজা আৰু নিদিয়ে বাজেট বুলি ক'লে আমি ৰাইজে আশা কৰিছিলোঁ যে হস্তাপনা নামৰ চৰকাৰী চাকৰিৰ উপৰিও বিভিন্ন উদ্যোগ প্ৰতিষ্ঠা হ'ব এই উদ্যোগৰ যোগেদি আজি ৰাইজে সংস্থাপন পাব এডভান্টেজ আসাম নামৰ এটা অনুষ্ঠান পাতি মাছ মাংস ইয়াত বিভিন্ন ধৰণৰ সুৰা সুৰাৰ ইয়াত ইয়াত গান নাচ গানৰ কথা ইয়াত আমি দেখা পালোঁ ইয়াত আমি দেখা পালোঁ যে বিভিন্ন ধৰণৰ কৰোণা নামত চাৰ্টাৰ ফ্লাইট লৈ পেলাই হেলিকপ্টাৰ লৈ পেলাই উৰুৱা দেখা পালোঁ অৰ্থাৎ বাজেট বুলি ক'লে ৰাইজৰ কাৰণে যিটো সকাহ দিয়া হ'ব লাগে এটা ব্যৱস্থা ৰাইজৰ মুখত আনন্দ দিয়া ব্যৱস্থা আজি দেখা পোৱা গ'ল এই বাজেটৰ যোগেদি অসমৰ ৰাইজক প্ৰতাৰণা কৰি আহিছিল এই বিজেপি দলৰ চৰকাৰে সেইকাৰণে এইবাৰ একৈছ বা বিছ বাইছ বৰ্ষৰ যি বাজেট এই বাজেটটো যেন ভাল হওক এই বৰ্তমান বিজেপি দলৰ মুখ্যমন্ত্ৰী মন্ত্ৰীসকলে যেন কোনো যেন ইয়াত ৰাইজৰ এই আৰু যেন ৰূপত মাধমাৰ টলগেট বহাই পেলাই হওক আজি জি এছ টিৰ নামতে হওক অতিৰিক্ত কৰলৈ আজি বিভিন্ন ধৰণৰ খাজনাত আজি কৰ বৃদ্ধি কৰি হওক মোবাইলৰ ৰিচাৰ্জ কাৰ্ড 10 টকাৰ পৰা এতিয়া 150 টকাৰ নিয়ন্ত্ৰণ ৰিচাৰ্জ কাৰ্ড পালেহি কেচিনডালৰ দাম বৃদ্ধি পেট্ৰল ডিজেলৰ দাম বৃদ্ধিৰ পৰা আদি কৰি ইয়াত এইটো দাম বৃদ্ধি হৈ গ'ল কিন্তু এইটো চব দাম বৃদ্ধি হৈছে এইবোৰ যেন আৰু বৃদ্ধি নহওক দাম